নমস্কাৰ, তোমালোক সকলোকে লাৰ্ণিং চেনেললৈ আকৌ বহুত বহুত স্বাগতম। আজি তোমালোকৰ লগত ডিছকাশ্যন কৰিব আহিছোঁ এক্সাৰচাইজ 8.4 এক্সাৰচাইজ 8.4 কুৱেশ্যন নম্বৰ 5। ঠিক আছে, তো কুৱেশ্যন নম্বৰ 5ৰ এই যিকেইটা কুৱেশ্যনছ আছে সেইকেইটা তোমালোকে কৰিবলৈ অলপ হাৰ্ড পোৱা, কিন্তু তেনেকুৱা একো নাই। আমি যদি ভালদৰে চাওঁ টেকনমিক আইডেণ্টিটিছবোৰ আৰু টেকনমিক ফৰ্মুলাবোৰ সেইবোৰ এপ্লাই কৰিয়েই এইবোৰ ধুনীয়াকৈ চল্ভ কৰিব পাৰি। তো চাওঁচোন ফাৰ্ষ্ট কুৱেশ্যন আমাৰ তাতে কি আছে। ফাৰ্ষ্ট কুৱেশ্যনটো দিয়া আছে cos sec theta minus cot theta whole square is equals to 1 minus cos theta divided by 1 plus cos theta। তো আমি কি কৰিব লাগে, এই যে দুটা অনুপাত দুইফালে লিখা আছে লেফ্ট হেণ্ড ছাইড আৰু ৰাইট হেণ্ড ছাইড দুইটাকে আমি ইকুৱেল বুলি প্ৰুভ কৰিব লাগে। তো আমি কি কৰিম, কোনোবা এটা পাৰ্ট চল্ভ কৰিম আৰু সেই পাৰ্টটো চল্ভ কৰি ইটো পাৰ্টৰ ইকুৱেল বুলি দেখুৱাম। ঠিক আছে, তো আমি কি কৰিম, সকলোকে ফাৰ্ষ্ট আমি লৈছোঁ cosec theta minus cot theta। কি কৰিম, cosec theta মাইনাছ কট থিটা হোল স্কুৱেৰ। তো মই ইয়াতে কি ক'লোঁ, লেফ্ট হেণ্ড ছাইডটো বা বাওঁফালৰ ছাইডটো ল'লোঁ। বাওঁফালে তোমালোকক কি দিয়া আছে, লেফ্ট থিটা মাইনাছ কট থিটা হোল স্কুৱেৰ। ঠিক আছে, তো এইটো পাৰ্ট চল্ভ কৰি আমি ছেকেণ্ড পাৰ্টটো উলিয়াবলৈ চেষ্টা কৰিম। তো ইয়াতে দেখিব পাৰিছা যে আমি যিবোৰ কুৱেশ্যন তোমালোকক ইয়াতে দিয়া আছে সেই কুৱেশ্যনবোৰ চল্ভ কৰিবলৈ তোমালোকে মনত ৰাখিবা যে এই অনুপাতবোৰক আমি যদি চাইন আৰু কছত লৈ যাওঁ তেতিয়া আমাৰ কুৱেশ্যনটো নিজে নিজেই চল্ভ হৈ আহিব। তোমালোকে বাছ এই কথাটো মনত ৰাখিবা যে যিকোনো অনুপাত নাথাকক কিয়, যিবোৰ অনুপাত আছে সেইবোৰক চাইন আৰু কছত লৈ যাব ট্ৰাই কৰিলেই আমাৰ কুৱেশ্যনটো চল্ভ হৈ যাব। ঠিক আছে, তেনেদৰে চাওঁচোন কচেক থিটা। কচেক থিটাক আমি কি বুলি লিখিব পাৰোঁ, কচেক থিটাটো লিখিব পাৰোঁ 1/sin থিটা বুলি লিখিব পাৰোঁ, নহয় জানো। তো আমি ইয়াতে চাইনত লিখি দিলোঁ 1/sin থিটা। ঠিক তেনেদৰে কট থিটা কি হয়, কট থিটা হয় cos থিটা বাই sin থিটা, নহয় জানো। তো cot থিটা কাৰ ইকুৱেল হয় এইটো ফৰ্মুলা জানা তোমালোকে, cos থিটা বাই sin থিটা। তো আমি লিখিব পাৰোঁ cos থিটা বাই sin থিটা আৰু ওপৰত কি আছে হোল স্কুৱেৰ। এতিয়া চোৱা, তলৰ যিখিনি যদি আমি এলচিএম ল'লে কি হ'ব, sin থিটা আহিব আৰু ওপৰত আহিব 1 মাইনাছ cos থিটা, ওপৰত আহিল তোমালোকৰ হোল স্কুৱেৰ। তো তোমালোকে দেখিছা যে আমি অনুপাতবোৰক চাইন আৰু কছত লৈ গ'লোঁ আৰু তাৰপিছত নিজে নিজে এনচাৰটো এটা আহিবলৈ ধৰিছে। ঠিক আছে, তো তোমালোকে চোৱা ইয়াক আমি কি কৰিব পাৰোঁ, 1 মাইনাছ cos থিটা স্কুৱেৰটো ইয়াতো দি দিলোঁ আৰু তলৰটোতো স্কুৱেৰটো লগাই দিলোঁ। এতিয়া আমাক যিটো লাগে আমি কি উলিয়াব লাগে, আমি উলিয়াব লাগে 1 মাইনাছ cos থিটা ডিভাইড বাই 1 প্লাছ cos থিটা। আমাক লাষ্টৰ এনচাৰটো কি লাগে, এইটো 1 মাইনাছ cos থিটা বাই 1 প্লাছ cos থিটা। ইয়াত তোমালোকে দেখিছা যে 1 মাইনাছ cos থিটাটো আহি গ'ল, বাট হোল স্কুৱেৰ ফৰ্মত আছে, হয়নে। ইয়াতে লাগে আমাক ছিংগল, লেকিন ইয়াতে কি আছে স্কুৱেৰ ফৰ্মত আছে, মানে লগভগ এনচাৰ তোমালোকৰ আহিছে। এতিয়া চাওঁ আমি কি কৰিব পাৰোঁ, যে আমি 1 মাইনাছ cos থিটা হোল স্কুৱেৰ ইয়াক এনেকৈ লিখি থ'লোঁ আৰু চাইন স্কুৱেৰ থিটাক আমি যদি কছত লিখিব লাগে কেনেকৈ লিখিম, কাৰণ আমাৰ তলত কি লাগে কছ লাগে আৰু ইয়াত কি আছে চাইন আছে। আমি চাইন থিটাক কছ থিটাত কেনেকৈ লিখিব পাৰোঁ, আমি সকলো ফৰ্মুলাটো জানো যে চাইন স্কুৱেৰ থিটা প্লাছ কছ স্কুৱেৰ থিটা ইকুৱেলছ 1। তো সেইকাৰণে আমি চাইন স্কুৱেৰ থিটাক লিখিব পাৰোঁ 1 মাইনাছ কছ স্কুৱেৰ থিটা, 1 মাইনাছ কছ স্কুৱেৰ থিটা। আমি ইয়াত লিখি দিম 1 মাইনাছ কছ স্কুৱেৰ থিটা। ঠিক আছে, তো মানে কছৰ টাৰ্মবোৰ আহি গ'ল, অকণমান আৰু মডিফাই কৰিব লাগিব, তাৰপিছত তোমালোকৰ এনচাৰটো আহি যাব। ঠিক আছে, এতিয়া আমি চাওঁ এতিয়া কি হৈ আছে, আমি পালোঁ 1 মাইনাছ কছ থিটা হোল স্কুৱেৰ ডিভাইড বাই 1 মাইনাছ কছ স্কুৱেৰ থিটা। এইটো মানে দেখিব পাৰিছা যে আমি 1ক 1 স্কুৱেৰ বুলি লিখিব পাৰোঁ, নহয় জানো। 1টোক আমি 1 স্কুৱেৰ বুলি লিখিব পাৰোঁ, ছেমেই থাকিব। এটা ফৰ্মুলা তোমালোকে এপ্লাই কৰিব পাৰা যে a স্কুৱেৰ মাইনাছ b স্কুৱেৰ। এতিয়া বস্তুটো 1 স্কুৱেৰ মাইনাছ কছ স্কুৱেৰ থিটাত আছে, সেইটো ফৰ্মুলা কাৰ লগত মিলিছে, a স্কুৱেৰ মাইনাছ b স্কুৱেৰ লগত মিলিছে। সেইকাৰণে আমি কি কৰিব পাৰোঁ, a স্কুৱেৰ মাইনাছ b স্কুৱেৰক কি লিখিব পাৰোঁ, a প্লাছ b হোল ইনটু a মাইনাছ b। ঠিক তেনেদৰে ইয়াকো আমি কি লিখিম 1 প্লাছ কছ থিটা ডিভাইড হোল ইনটু 1 মাইনাছ কছ থিটা। দেখিছানে, a প্লাছ b a মাইনাছ b, সূত্ৰটো আমি ভাঙি দিলোঁ। ভাঙাৰ পিছত কি পালোঁ, ওপৰত কি আছিল তোমালোকৰ 1 মাইনাছ কছ থিটা হোল স্কুৱেৰ। ইয়াত দেখিছা যে ইয়াৰে এটা আৰু ইয়াৰে এটা কেঞ্চেল হৈ গ'ল, তো ওপৰত কি থাকিব 1 মাইনাছ কছ থিটা ডিভাইড বাই 1 প্লাছ কছ থিটা। দেখিছে, তো আমি কি পালোঁ, ৰাইট হেণ্ড ছাইডটো আমি নিজে নিজে পাই গ'লোঁ। দেখিছে, তো আমি যিবোৰ ত্ৰিকোণমিতিৰ ৰেচিঅ' তোমালোকৰ লগত আছে সেই ৰেচিঅ'বোৰক যেতিয়া আমি চাইন আৰু কছত লিখোঁ বস্তুবোৰ লাহে লাহে নিজে চল্ভ হ'ব ষ্টাৰ্ট হৈ যায়। ঠিক আছে, তেনেকৈ আমি চাওঁ নেক্সট কুৱেশ্যনটো আমাৰ কি দি আছে। ছেকেণ্ড কুৱেশ্যনটো আছে তোমালোকৰ লগত cos a বাই 1 প্লাছ চাইন a প্লাছ 1 প্লাছ চাইন a বাই cos a ইকুৱেলছ টু টুৱাইছ sec a।
হয়নে? ইয়াতো আমি কি কৰিলোঁ, কোনোবা এটা পাৰ্ট ছল্ভ কৰি নেক্সট পাৰ্টটো আমি উলিয়াব লাগিব। তো আমি তাৰ কাৰণে কি কৰোঁ, বাওঁফালৰ ছাইডটো বা লেফ্ট হেণ্ড ছাইডটো যদি আমি লওঁ, লেফ্ট হেণ্ড ছাইডত আমি কি পাম? লেফ্ট হেণ্ড ছাইডত দিয়া আছে cos A by 1 plus sin A plus 1 plus sin A by cos A। আমি কি প্ৰুফ কৰিব লাগে যে আমি কৰিব লাগে টুৱাইচ sec A উলিয়াব লাগে। লাষ্টত আমি কি উলিয়াব লাগিব? টুৱাইচ sec A উলিয়াব লাগিব। এতিয়া তোমালোকে দেখিছা যে আমাৰ চাইন আৰু কছত অলৰেডি আছেই। তো কছ আৰু চাইনত থকা মানে কি আমি তাক ভালদৰে ইজিলি ছল্ভ কৰিব পাৰিম। আমি নিব নালাগে, চাইন আৰু কছত আগৰ পৰাই আছে। এতিয়া আমি চাওঁ কি হৈ আছে ইয়াতে। যদি আমি তলৰটো লসাগু লওঁ তো 1 প্লাছ চাইন এ হোল ইনটু কছ এ পাম। এইটো আমি লসাগু পালোঁ। এতিয়া 1 প্লাছ চাইন এ আৰু 1 প্লাছ চাইন এ কেঞ্চেল গ'ল, থাকিব কি কছ এ। তো কছ ইনটু কছ এ কি পাবা? কছ স্কুৱেৰ এ। হয়নে? ঠিক তেনেদৰে কছ এ আৰু কছ এ কেঞ্চেল, এই পাৰ্টটোৰ লগত এইটো পাৰ্ট মাল্টিপ্লাই হ'ব, পূৰণ হৈ যাব। 1 প্লাছ চাইন এ পূৰণ 1 প্লাছ চাইন এ, মানে 1 প্লাছ চাইন এ হোল স্কুৱেৰ হ'ব, নহয় জানো? আমি কি পালোঁ? কছ এ কেঞ্চেল, 1 প্লাছ চাইন এ ইনটু 1 প্লাছ চাইন এ কি হ'ব? 1 প্লাছ চাইন এ হোল স্কুৱেৰ। ঠিক তেনেদৰে আমি এতিয়া চাওঁ কি কৰিব পাৰোঁ। 1 প্লাছ চাইন এ হোল ইনটু কছ এ। তাৰপিছত এইটো কি দেখিছা যে 1 প্লাছ চাইন এ হোল স্কুৱেৰ। আমি আৰু এটা আইডেণ্টিটি জানো যে এ প্লাছ বি হোল স্কুৱেৰ, যেতিয়া হোল স্কুৱেৰ ফৰ্মত থাকে এ প্লাছ বি হোল স্কুৱেৰত আমি ভাঙিব পাৰোঁ। এ প্লাছ বি হোল স্কুৱেৰ কি হয়? এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ টুৱাইচ এ বি। এই ফৰ্মুলা যদি আমি ভাঙোঁ আমি কি পাওঁ? 1ক যদি এ বুলি ধৰোঁ আৰু চাইন এক বি, তেতিয়া আমি পাম 1 স্কুৱেৰ প্লাছ চাইন স্কুৱেৰ এ, মানে এ স্কুৱেৰ প্লাছ বি স্কুৱেৰ প্লাছ 2ab প্লাছ 2ab। দেখিলা? আমি এ প্লাছ বি হোল স্কুৱেৰ ফৰ্মুলাটো ভাঙি দিলোঁ। এতিয়া আমি চাব পাৰোঁ যে আমি কি পাই আছোঁ? 1 প্লাছ চাইন এ হোল ইনটু কছ এ, এইখিনি এনেকৈ লিখি থ'লোঁ। তাৰপিছত দেখিছোঁ কছ স্কুৱেৰ এ প্লাছ চাইন স্কুৱেৰ এ। কছ স্কুৱেৰ এ প্লাছ চাইন স্কুৱেৰ এ কি হৈ যায়? 1 হৈ যায়। তোমালোকে সকলোৱে জানা কছ স্কুৱেৰ এ প্লাছ চাইন স্কুৱেৰ এ 1। লগত আমি 1 স্কুৱেৰ 1 আগৰ পৰা আছেই ইয়াতে। তাৰ লগত পালোঁ টুৱাইচ অফ চাইন এ, হ্যাঁ, টুৱাইচ অফ চাইন এ, 2 ইনটু 1 ইনটু চাইন এ, তো 2 অফ চাইন এ, 2 চাইন এ। এতিয়া আমি চাওঁ কি কৰিব পাৰোঁ। ঠিক আছে, আমাৰ লাষ্টত কি লাগিব সেইটো বস্তু মনত ৰাখিব। আমাক লাগিব টুৱাইচ অফ চেক এ, 2 চেক এ আমাক লাগিব। এতিয়া আমি চাওঁ কি কৰিব পাৰোঁ। 1 প্লাছ 1 আমি কি পাম? 2, তো 2 প্লাছ 2 চাইন এ, তলত কি আছে? 1 প্লাছ চাইন এ হোল ইনটু কছ এ। এতিয়া আমি চাওঁ ইয়াতে 2 আৰু 2 দুবাৰ দুবাৰ আহি আছে, আমি কমন ল'ব পাৰোঁ। তো কমন ল'লে কি থাকিব? 1 প্লাছ চাইন এ থাকি যাব। নে 2ৰ পৰা 2 কমন ল'লোঁ 1 থাকিল, ইয়াৰ পৰা 2 কমন ল'লোঁ চাইন এ থাকি গ'ল। বাছ তাত কি পালোঁ? 1 প্লাছ চাইন এ তলত আছিল আৰু কছ এ। এতিয়া এই দুটা বস্তু কাটি গ'ল, আমি কি পালোঁ? 2 বাই কছ এ, 2 বাই কছ এ। এতিয়া আমি কি কৰিব পাৰোঁ? 1 বাই কছ, তাৰপিছত 1 বাই কছ এ মানে কি হয়? চেক এ হয়। তো 2 বাই কছ এ মানে কি হ'ব? 2 চেক এ না, চিম্পল। তো আমি কি পালোঁ? 2 চেক এ। তো আমি ৰিজাল্টটো পাই গ'লোঁ, আমি ৰাইট হেণ্ড ছাইড নিজে নিজে পাই গ'লোঁ। বাছ ইজি আছিল। আমি বাছ কি কৰিলোঁ, কেইটামান সৰু সৰু ফৰ্মুলা ইয়াত ইউজ কৰিছোঁ, সৰু সৰু ট্ৰিক ইউজ কৰিছোঁ, তাৰ পৰা আমাৰ এনচাৰটো লাষ্টত আহি পাই গ'লোঁ। ঠিক আছে, তো ইজি আছিল বস্তুটো। নেক্সট আমি চাওঁ কি আছে। তো এতিয়া আমি চাওঁ আহোঁচোন ছেকেণ্ড কুৱেশ্যনটো আমাক, নেক্সট কুৱেশ্যনটো আমাক কি দিছে। নেক্সট কুৱেশ্যনটো আমাক দিয়া আছে tan থিটা বাই 1 মাইনাছ কট থিটা প্লাছ কট থিটা বাই 1 মাইনাছ tan থিটা ইকুৱেলছ টু 1 প্লাছ চেক থিটা কচেক থিটা। তো দুটা পাৰ্ট দিয়া আছে, আৰু লগতে ইংগিত তোমালোকক কি দিছে যে ইংগিত দিয়া আছে যে ইয়াত থকা পদবোৰ চাইন থিটা আৰু কছ থিটাত প্ৰকাশ কৰা। ইয়াত যিবোৰ পদ দিয়া আছে আমি কি কৰিব লাগে? চাইন থিটা আৰু কছ থিটাত ৰিপ্ৰেজেণ্ট কৰিব লাগে। তোমালোকক মই আগতেও কৈছোঁ যে চাইন থিটা আৰু কছ থিটা যদি ৰিপ্ৰেজেণ্ট কৰোঁ আমাৰ কামবোৰ সহজ হৈ যায়, আমি সোনকালে বস্তুটো উলিয়াব পাৰোঁ। ঠিক আছে, ফাৰ্ষ্ট আমি লওঁ লেফ্ট হেণ্ড ছাইডটোত কি দিয়া আছে? লেফ্ট হেণ্ড ছাইডটোত দিয়া আছে আমি কি দিয়া আছে? tan থিটা বাই 1 মাইনাছ কট থিটা প্লাছ কট থিটা বাই 1 মাইনাছ tan থিটা, হয়নে? চিম্পলকৈ দিয়া আছে। এতিয়া আমি কি কৰিব পাৰোঁ? দুটা যদি চাইন আৰু কছত যদি লিখিব লাগে, tan থিটাক আমি কি লিখিব পাৰোঁ? tan থিটাক লিখিব পাৰোঁ চাইন থিটা বাই কছ থিটা, হয়নে? চাইন থিটা বাই কছ থিটা। ঠিক তেনেদৰে 1 মাইনাছ কট থিটাক কি লিখিব পাৰোঁ? কছ থিটা বাই চাইন থিটা প্লাছ তেনেকৈ কি লিখিম? কট থিটাটো লিখিম কছ থিটা বাই চাইন থিটা। 1 মাইনাছ tan থিটাক কি লিখিম? চাইন থিটা বাই কছ থিটা।
এতিয়া আমি সকলো জানো কি কৰিম, ইয়াতে আমাৰ মাইনাছত আছে, ভগ্নাংশও আছে লগত, আমি এলচিএম ল'ম হয়। তো এলচিএম যদি লওঁ আমাৰ কি হ'ব, তলত আহিব সাইন থিটা, ওপৰতো চেম থাকিব, ওপৰতো থাকিব সাইন থিটা বাই কছ, তলতো আমি এলচিএম ল'ম, তলতো আহিল সাইন থিটা, আৰু ইয়াত হৈ যাব তোমাৰ সাইন থিটা মাইনাছ কছ থিটা প্লাছ, তেনেকৈ এনেকৈ এইটোৰ ওপৰতো চেম থাকিব কছ থিটা বাই সাইন থিটা, তেনেকৈ ইয়াত যদি এলচিএম লওঁ আমি কি পাম কছ থিটা মাইনাছ সাইন থিটা। এতিয়া আমি সকলোৱে জানো যে দুটা ভগ্নাংশ যদি থাকে, তোমালোকৰ লগত যদি দুটা ভগ্নাংশ এনেকৈ ওপৰা ওপৰি থাকে, তেতিয়া আমি কি কৰিব লাগে, ওপৰ ফ্ৰেকশ্যনটো বা ওপৰৰ ভগ্নাংশটো চেম ৰাখিব লাগে, মানে এ বাই বি, আৰু তলৰটো আমি কি হ'ব পাৰোঁ উল্টা কৰি দিব পাৰোঁ। মানে আগতে কি হৈ আছিল, ডিভাইড হৈ আছিল, হৰণ হৈ আছিল, এতিয়া কি হৈ আছে মাল্টিপ্লাই, মানে মাল্টিপ্লাই কিয় হৈ আছে, যাতে আমি চি বাই ডিটোক আমি কি বুলি লিখিলোঁ ডি বাই চি, আমি তাক উল্টা কৰি দিলোঁ, মানে এইটো মানে সকলোৱে জানা, তো সেইটো আমি ইয়াতে এপ্লাই কৰিম। চাবা ইয়াতে কি হৈছে, দুটা ভগ্নাংশ আছে, দুটা ভগ্নাংশৰ ওপৰৰ ভগ্নাংশটো আমি চেম ৰাখিম, ঠিক আছে। কি ৰাখিম, সাইন থিটা বাই কছ থিটা, সাইন থিটা বাই কছ থিটা, এইটো তলৰটো আমি কি কৰিব লাগে উল্টাই দিব লাগে, তলৰটো উল্টাই দিম, ঠিক আছে। তো আমি কি পালোঁ সাইন থিটা বাই সাইন থিটা মাইনাছ কছ থিটা, ঠিক আছে। তেনে ছেকেণ্ড পাৰ্টটো আমি তেনেকৈ কৰিম, ছেকেণ্ড পাৰ্টটো কি আছে তোমালোকৰ কছ থিটা বাই সাইন থিটা ইনটু আমি ক'লোঁ কছ থিটা ডিভাইড বাই কছ থিটা মাইনাছ সাইন থিটা, হয়নে। তো তেনেহ'লে আমি কি কৰিলোঁ, ৰেচিপ্ৰকেল বা এই ভগ্নাংশবোৰ ধুনীয়াকৈ সজাই ল'লোঁ এনেকৈ। এতিয়া আমি চাওঁ কি কৰিম, সাইন থিটা ইনটু সাইন থিটা কি হ'ব, সাইন থিটা ইনটু সাইন থিটা হ'ল সাইন স্কুৱাৰ থিটা, ঠিক তেনেদৰে এইটো যদি মাল্টিপ্লাই কৰোঁ কি আহিব, কছ থিটা হ'ল ইনটু সাইন থিটা মাইনাছ কছ থিটা, ঠিক আছে। ঠিক তেনেদৰে আমি ইয়াতে কি পালোঁ, কছ থিটা ইনটু সাইন থিটা কি হ'ব কছ স্কুৱাৰ থিটা, ঠিক আছে। কছ থিটা ইনটু কছ থিটা কছ স্কুৱাৰ থিটা, তেনেহ'লে এইটো মাল্টিপ্লাই যদি কৰোঁ আমি কি পাম, সাইন থিটা হ'ল ইনটু কছ থিটা মাইনাছ সাইন থিটা, ঠিক আছে। এতিয়া তোমালোকে কি দেখি আছা, ইয়াতে কমন কি আছে যে সাইন থিটা মাইনাছ কছ থিটা, আৰু ইয়াত কি আছে কছ থিটা মাইনাছ সাইন থিটা, মানে তোমালোকে সকলো দেখিছা যে দুটা টাৰ্ম ছেমেই, সাইন থিটা মাইনাছ কছ থিটা মাইনাছ সাইন থিটা। আমি কি কৰিব পাৰোঁ, দুইটা টাৰ্ম যদি আমি ছেম কৰি ল'ব পাৰোঁ তেতিয়া আমাৰ কামবোৰ ইজি হৈ যাব। তো আমি কি কৰিম, সাইন স্কুৱাৰ থিটা ইয়াত লিখিব পাৰোঁ, এইটো আমি ছেমেই লিখি থ'ম, ঠিক আছে। ঠিক তেনেদৰে এইটো আমি কি চেঞ্জ কৰিম চোৱা, যদি আমি এবাৰ মাইনাছ এটা কমন লওঁ, মাইনাছটো কমন ল'লে কি হ'ব, সাইন থিটাটো পজিটিভ হৈ যাব, সাইন থিটাটো প্লাছ আহি যাব, হয়নে। তো আমি ইয়াত কি ক'ম সাইন থিটা, আৰু এইটো কি হৈ যাব মাইনাছ হৈ যাব, কিয় ল'লোঁ আমি মাইনাছ এটা বাহিৰত কমন ল'লোঁ, আৰু এই মাইনাছটো আমি ইয়াতে কি ক'ত পঠাই দিম, ওপৰলৈ ইয়াত পঠাই দিব পাৰোঁ, বুজিছা। আমি কি ক'লোঁ মাইনাছ এটা কমন ল'লোঁ, মাইনাছ কমন লোৱাৰ পিছত সাইন থিটাটো পজিটিভ হৈ গ'ল আৰু কছ থিটাটো নেগেটিভ হৈ গ'ল, আৰু সেই মাইনাছটো আমি ওপৰলৈ ইয়াত পঠাই দিলোঁ, ঠিক আছে। এতিয়া চোৱা ইয়াতে আমি কি লিখিব পাৰোঁ যে আমাৰ তলৰ বস্তুবোৰ ছেম আহিছে, সাইন থিটা মাইনাছ কছ থিটা সেইটো ছেম আহিছে, লসাগু ল'লে ছেমেই থাকিব। এতিয়া আমি কি কৰিব পাৰোঁ, কছ থিটা আৰু সাইন থিটা সেইটো লগতে ইয়াত লিখি দিব লাগিব, কাৰণ তলতো আমি কি লৈছোঁ এলচিএম লৈছোঁ, এলচিএম ল'লে কি হ'ব সাইন থিটা কছ থিটা, যিবোৰ ডিফাৰেণ্ট বস্তু সেইটা আহিল, লগতে কমনটো আহি গ'ল, সাইন থিটা মাইনাছ কছ থিটা সাইন থিটা মাইনাছ কছ থিটা কমন আছিল, কমনটোৰ লগত ইয়াতে এলচিএমত আহি গৈছে। এতিয়া আমি কি কৰিম, কছ থিটা আৰু কছ থিটা দুটা কাটা দি গ'ল, লগতে সাইন থিটা মাইনাছ কছ থিটাও দুটা কেঞ্চেল যাব, কিন্তু থাকিব কোন সাইন থিটা, আৰু সাইন থিটা গ'ল ওপৰত, আমি পাই যাম সাইন কিউব থিটা, ঠিক আছে। ঠিক আছে মাইনাছ, তাৰপিছত কি হ'ল সাইন থিটা আৰু সাইন থিটা দুটা কেঞ্চেল গ'ল, সাইন থিটা মাইনাছ কছ থিটা সাইন থিটা মাইনাছ কছ থিটা ছেম আছিল, তো কেঞ্চেল গ'ল, এক্সট্ৰা কি থাকিল, এক্সট্ৰা থাকিল তোমাৰ কছ থিটা, আৰু কছ থিটাৰ লগত এইটো মাল্টিপ্লাই কৰিলে আহিব কছ কিউব থিটা, ঠিক আছে। সেইটো বুজি পাইছা ধুনীয়াকৈ, কছ কেঞ্চেল, সাইন থিটা মাইনাছ কছ থিটা কেঞ্চেল, থাকিল কি সাইন, আৰু সাইনৰ লগত এইটো মাল্টিপ্লাই হ'ব, সাইন কিউব থিটা হ'ল, ঠিক আছে। এতিয়া আমি কি কৰিম, সাইন কিউব থিটা মাইনাছ কছ কিউব থিটা, ইয়াৰ এটা ফৰ্মুলা আছে, তোমালোকে জানানে, যেনেকৈ এ কিউব মাইনাছ বি কিউব কি হয়, এ কিউব মাইনাছ বি কিউব যেতিয়া থাকে আমি তাৰ ফৰ্মুলাটো কি লিখিব পাৰোঁ, এ মাইনাছ বি হোল ইনটু এ স্কুৱাৰ প্লাছ এ বি প্লাছ বি স্কুৱাৰ। এইটো আইডিন তোমালোকে ক্লাছ 9-8 পাইছিলা যে এ কিউব মাইনাছ বি কিউব কি হয়, এ মাইনাছ বি হোল ইনটু এ স্কুৱাৰ প্লাছ এ বি প্লাছ বি স্কুৱাৰ। এই আইডেণ্টিটি যদি আমি ইউজ কৰোঁ কি হ'ব চাওঁচোন, সেইটো ইউজ কৰি আমি কি পাম, ওপৰত থাকিব আমাৰ এ মাইনাছ বি মানে সাইন থিটা মাইনাছ কছ থিটা,
হোল ইনটু এ স্কোৱাৰ মানে হ'ব তোমাৰ সাইন স্কোৱাৰ থিটা প্লাছ এ বি মানে হৈছে সাইন থিটা কছ থিটা প্লাছ বি স্কোৱাৰ মানে হৈছে কছ স্কোৱাৰ থিটা হয়নে এইখিনি বুজি পালা এতিয়া আমি চাওঁ কি কৰিব পাৰোঁ তলত কি আছে তোমালোকৰ সাইন থিটা কছ থিটা হোল ইনটু সাইন থিটা মাইনাছ কছ থিটা তোমালোকে দেখি আছা যে সাইন থিটা মাইনাছ কছ থিটা আৰু ইয়াত কি আছে সাইন থিটা মাইনাছ কছ থিটা দুটা কি হৈ গ'ল কেঞ্চেল হৈ গ'ল দেখিছা তাৰপিছত চাওঁ এতিয়া কি আছে কি থাকিল সাইন স্কোৱাৰ থিটা প্লাছ সাইন থিটা কছ থিটা প্লাছ কছ স্কোৱাৰ থিটা তলত আছে তোমালোকৰ সাইন থিটা কছ থিটা আমি ইয়াত দেখি আছোঁ যে সাইন স্কোৱাৰ থিটা আৰু কছ স্কোৱাৰ থিটা দুইটাই আছে সাইন স্কোৱাৰ থিটা প্লাছ কছ স্কোৱাৰ থিটা কি হয় সাইন স্কোৱাৰ থিটা প্লাছ কছ স্কোৱাৰ থিটা হয় ওৱান প্লাছ আৰু ইফালে থাকিল তোমাৰ সাইন থিটা কছ থিটা ডিভাইড বাই সাইন থিটা কছ থিটা এতিয়া চোৱা এই দুটা টাৰ্ম ওৱান প্লাছ সাইন থিটা কছ থিটা দুইটা কিহেদি ডিভাইড হৈ আছে সাইন থিটা আৰু কছ থিটা দি ডিভাইড হৈ আছে আমি কি কৰিব পাৰোঁ ডাইৰেক্টলি আমি এই দুইটাকে সাইন থিটা কছ থিটা ডিভাইড কৰিব পাৰোঁ যেনেকৈ চোৱা ওৱান বাই সাইন থিটা কছ থিটা ঠিক আছে ঠিক তেনেদৰে ছেকেণ্ড পাৰ্টটোক আমি ডিভাইড কৰিম সাইন থিটা কছ থিটা বাই সাইন থিটা কছ থিটা এই দুটা বস্তু ছেইম আছিল দুটা কেঞ্চেল কৰি থাকিব কিমান ওৱান হয়নে তো আমি চাওঁ এতিয়া কি হয় তো দুইটা কেঞ্চেল হৈ ওৱান থাকিলে এতিয়া বাকী পাৰ্টটো আমি কি থাকিব ওৱান বাই সাইন থিটা কছ থিটা প্লাছ ওৱান ঠিক আছে এতিয়া আমি চাওঁ ওৱান বাই সাইন থিটা মানে কি হয় ওৱান বাই সাইন থিটা মানে হৈছে তোমাৰ কছেক থিটা আৰু ওৱান বাই কছ থিটা মানে কি হৈছে চেক থিটা প্লাছ ওৱান তো আমাক যিটো টাৰ্ম লাগিছে আমি পাই গ'লোঁ আমাক কি লাগিছিল ওৱান প্লাছ কছেক থিটা চেক থিটা লাগিছিল আমি কি পালোঁ কছেক থিটা চেক থিটা প্লাছ ওৱান তো আমি এইটো চিম্পল এনেকৈ উল্টা কৰি লিখি দিব পাৰোঁ নহয় জানো তো আমি কি পালোঁ ৰাইট হেণ্ড ছাইড আমি পাই গ'লোঁ হৈ গ'ল চল্ভ তো কুৱেশ্যনটো অলপ দীঘলীয়া আছিল আৰু বুজিবলগীয়া আছিল আমি দুটা ফৰ্মুলা ইয়াত ইউজ কৰিছোঁ হয়নে এটা আছে তোমালোকৰ আইডেণ্টিটি এ কিউব মাইনাছ বি কিউব কি হয় তেতিয়া এছ মাইনাছ বি হোল ইনটু এছ স্কুৱাৰ প্লাছ এ বি প্লাছ বি স্কুৱাৰ হয়নে তো এই বস্তুটো তোমালোকে মনত ৰাখিব লাগিব সদায় আৰু এইটো বস্তু য'তেই ইউজ নহওক মানে য'তেই তোমালোকে এ কিউব মাইনাছ বি কিউব দেখা পোৱা এই ফৰ্মুলাটো ইউজ কৰিব পাৰিবা সেইকাৰণে এই আইডেণ্টিটিটো মনত ৰখাটো বহুত ইম্পৰ্টেণ্ট হয় তো এতিয়ালৈ ইমানেই নেক্সট ভিডিঅ'ত আমি চেষ্টা কৰিম বাকীটা কুৱেশ্যন ভালদৰে ছল্ভ কৰিবৰ কাৰণে তোমালোকে যদি এই ভিডিঅ'টো চাই ভাল পাইছা তেনেহ'লে লাইক কৰি দিবা লগতে চেনেলটো যদি নতুন হয় ছাবস্ক্ৰাইব কৰি থ'বা থেংকছ ফৰ ৱাচিং